Moi bortoman upostit asu Rongia sohoror Mazmojiyat aru eya hoise moi dekhuai su mur camera sohojoge dekhabo Rongia aroki thana aru iyat bortoman aroki thana gute panire bhorpur aru ji mukhol dhar borohunor pholot ahomor bibhinno noi uponoy homu ufondi uthar pholot ji barhoni panie ji banpani srishti korise ahomor bibhinno thai bibhinno jila plabito hoise tar betikrom nohoy Rongia sohoru Rongia bakhi asolote ase aru ei muhutot egoraki byakti ase teor pora moi janibole chesta korim kene ko paristhiti bortoman banpani Rongia Rongia বানপানী পরিস্থিতি একেবারে ইমান ভয়াবহ আছে জি মোর এই বহুকি মই এনেকো বানপানী কোনো দিনে দেখা নাই আজি প্রত্যেকজন মানুহে এনেকো আছে ঘরৰ ভিতৰ আবদ্ধ হৈ থাকিব লাগিছে আৰু ঘৰৰ ভিতৰ তো আবদ্ধ হৈ থাকক তেওঁ লগত যদি পৰিবেশে যদি কয় পৰিবেশ নহয় এনেকো কৰে সাংপাতি কিবা কৰি এৰা থাকিব লাগা আছে কিন্তু সেই হিচাপে প্ৰশাসনৰ পৰা যেখিনি আজি ৰিলিফ শিলিফ পাব লাগিছিল তেনেকো আকৌ পোৱা নাই তাৰপিছত মানুহে বজাৰ সমাৰ কৰাৰ কথাটো বাদে কোটো ওলবাই নারে আজি মই এতিয়া রঙিয়া থানার সম্মুখত আছো রঙিয়া থানার সম্মুখত এনেকুয়া অবস্থা যে ইয়াত আকাত পানি রঙিয়া থানার মাজমজিয়া দিয়ে আজি পানি ফুট বই আছে গটি এনেকুয়া অভাবনীয় পরিস্থিতি রঙিয়া মাজমজিয়াতে যদি এনেকুয়া অবস্থা হয় রঙিয়ার কানে হলে সারা রঙিয়াত কেনেকুয়া অবস্থা হবো মূলত কোন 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 নদীর পানি রঙিয়া প্লাবিত এতিয়া আমার রঙিয়া প্লাবিত করছি বড়লিয়া মেহেন্দি আরো একটা জায়গা ভাঙি থাকা এটা হচ্ছে বগুড়িবাড়ি বলে হয় বগুড়িবাড়ির নদীর মাথরি হল আপনার পুঠিমারি নয় পুঠিমারি নোর যেটা বগরিবেরি মাথরি তো ভাঙে তেতিয়া বড়লিয়াত প্রেসার পড়ে বড়লিয়াত প্রেসার পড়ার লগে রঙিয়ার অবস্থা তথে কথা হয়ে যায় এটা আমি আমি শুনাত আরো করবাত করবাত ভাঙার উপক্রম আরো করবা কর ভাঙার উপক্রম শুনি আছো কিন্তু কথা আছে কি এটা কোট ভাঙে কোট মাপে এপিনে রঙিয়ার যেটুকু একটা মাথরি আছে হ্যাঁ সেপিনেও ভাঙার সম্ভাবনাটো একদম প্রকট হয়ে গেছে আর এফালে কি এটু বলে কয় পুঠিমারিরে বগরিবেরি তো বগরিবেরি তার উপরই বলে লাউকুড়ি লাউকুড়ি লাউকুড়িত ভাঙিছে গতি এনেকুৱাকে প্ৰাণী পেচাটো এতিয়া রঙিয়াত এনেকুৱা হৈ গেছে যে রঙিয়াত অভাৱনীয় পৰিস্থিতি সৃষ্টি হৈছে যিটো আগতে হোৱাই নাছিল কোনোদিনে হয় এয়া আছিল এগৰাকী রঙিয়াৰে বাসিন্দা যি ইতিমধ্যে বানপানীৰ কবলত পৰিছে বানপানীয়ে তেওঁলোকক যথেষ্টখিনি ক্ষয় ক্ষতি কৰিছে তেওঁলোকৰ ঘৰত একঁকাল পানী আৰু এয়া দেখুৱাইছোঁ কিদৰে এইসকল লোকে পানীৰ মাজেৰে বানপানীৰ মাজেৰে রঙিয়া চহৰৰ মাজমজিয়াত বৰ্তমান নিজৰ যিখিনি অত্যাৱশ্যকীয় সামগ্ৰী আছে সেইখিনি নিবলৈ আচলতে এইদৰে ওলাই আহিছে বিভিন্ন লোকে নিজৰ ল'ৰা ছোৱালীক লৈ নিজৰ সন্তানক কান্ধত উঠাই নিজৰ ঘৰ এই ঠাইখিনিত থকা যিখিনি যিসমূহ ঘৰ আছিল ইয়াৰ পৰা তেওঁলোকে ওখ ঠাইলৈ গমন কৰিছে আৰু এই মুহূৰ্তত আৰু এগৰাকী লোক আছে তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কি হৈছে বৰ্তমান ৰঙিয়াৰ পৰিস্থিতি পৰিস্থিতিটো খুবেই বেয়া পানী বাঢ়িয়ে আছে আমাৰ চাৰিওপিনে মানে গাঁওবহীয়াতো বহুত পানী সোমাই গৈছে মানে বহুত অনিষ্ট হৈছে গৰুবিলাকৰ ছাগলীবিলাকৰ অনিষ্ট হৈছে জীৱ জন্তুবিলাকৰ মানে ঈশ্বৰৰ ওচৰত এতিয়াও আশা যে সোনকালে এইবিলাক কমি যাব লাগে সেইটোৱে আৰু চৰকাৰক কি আহ্বান জনাব মানে চৰকাৰৰ ফালৰ পৰাতো ৰিলিফটো যি পাৰে তেহেঁতে সহায় কৰক মানুহক সেইটোৱে বিচাৰোঁ আমি এয়াই হৈছে ৰঙিয়াৰ বৰ্তমান পৰিস্থিতি আৰু এই পৰিস্থিতিৰ লগত ৰাইজৰ লগতে আমি সংবাদ কৰ্মীসকলেও যুঁজ দি আছোঁ আৰু আমি আমিও যিমান পাৰোঁ আমাৰ মানৱীয়তাৰ খাতিৰত আমিও যিখিনি পাৰোঁ মহকুমা প্ৰশাসনৰ লগত বা প্ৰশাসনৰ লগত লগ হৈ বন্যাটক সহায় কৰিবলৈ যৎপৰোনাস্তি চেষ্টা কৰি আছোঁ